অসম কৃষি বিশ্ববিদ্যালয়ৰ ইউজি কোর্সৰ এন্ট্ৰেন্স পৰীক্ষাৰ এডমিট কাৰ্ড বহুত ছাত্ৰ-ছাত্ৰী ডাউনলোড কৰিব পৰা নাই। এডমিট কাৰ্ড ডাউনলোডৰ যিটো প্ৰচেছ আছে, সেই প্ৰচেছ ছাত্ৰ-ছাত্ৰীক জনাই দিছোঁ। সেইটো প্ৰচেছ ছাত্ৰ-ছাত্ৰী ফলো কৰিছে, তথাপিও এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই। কিয় এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই, এই ভিডিঅ'ত ছাত্ৰ-ছাত্ৰীক কাৰণটো জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। এতিয়া মই যিটো সময়ত এই ভিডিঅ' প্ৰস্তুত কৰি আছোঁ, এইটো সময়ত কোনেও এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই। কাৰণটো হ'ল, অসম কৃষি বিশ্ববিদ্যালয়ে ইতিমধ্যে ছাত্ৰ-ছাত্ৰীক জনাই দিছে, যিসকল ছাত্ৰ-ছাত্ৰী ৰেজিষ্ট্ৰেশ্যন কৰিছে লগতে এপ্লিকেশ্যন ফি পে'মেণ্ট কৰিছে, এতিয়ালৈকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি ছাবমিট কৰা নাই, সেইসকল ছাত্ৰ-ছাত্ৰীক সময় দিছে। আগষ্ট মাহৰ 9 তাৰিখলৈকে সময় দিছিল, দিনৰ 9টাৰ ভিতৰত মানে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি ছাবমিট কৰিব দিছিল। সেইকাৰণে এতিয়া বহুত ছাত্ৰ-ছাত্ৰী এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই, কিন্তু পিছত আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। বৰ্তমান সময়ত যিসকল ছাত্ৰ-ছাত্ৰী এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই, চিন্তা কৰিব নালাগে। যিসকল ছাত্ৰ-ছাত্ৰী ৰেজিষ্ট্ৰেশ্যন কৰিছে, পে'মেণ্ট কৰিছে আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি ইতিমধ্যে আকৌ ছাবমিট কৰিছে, সেইসকল ছাত্ৰ-ছাত্ৰীৰ লগতে একেলগে এডমিট কাৰ্ড ইছ্যু কৰি দিব, তেতিয়া ছাত্ৰ-ছাত্ৰী এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি চেক কৰি থাকিব, লগ ইন কৰি চেক কৰি থাকিব, এডমিট কাৰ্ড আহিলেই ডাউনলোড কৰিব পাৰিব। যেতিয়া এডমিট কাৰ্ড লিংক যিটো আছে, ডাউনলোডৰ লিংক এক্টিভ হ'লে যদি ভিডিঅ' লাগে, তেতিয়াহ'লে কমেণ্টছ বক্সত জনাই দিব, আৰু যদি নালাগে জনাই দিব। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব।